তো ছাত্রী তো ছাত্র ছাত্রী সকল প্রশ্নটোয়ে কি কৈছে এবার চাই লো। আফতাবে জিয়েকক কলে 7 বছর আগতে মোর বয়স, ছাত্র ছাত্রী সকল তোমালোকে এটা কথা মন রাখিবা, 7 বছর আগতে কলে সদায় মাইনাসত আহিব আর পিছত বলি কলে প্লাস হব। যেনেকে ধরা তোমালোকর বয়স এতিয়া হৈছে 15 বছর, মই যদি শুধু 5 বছর আগতে তোমালোকর বয়স কিমান আছিলে তোমালোকে কবা 10 বছর, তো আমি কিমান 5 টু মাইনাস কইলো ন। আৰু মই যদি কওঁ তোমালোকৰ বয়স 5 বছৰ পিছত কিমান হ'ব, তেতিয়া তোমালোকে কি ক'বা, 5 বছৰ পিছত মোৰ বয়স হ'ব 20 বছৰ। তো সেই ক্ষেত্ৰত আমি কি কৰিলোঁ, 5 টু প্লাছ কৰিলোঁ। ছাত্ৰ ছাত্ৰীসকল চোৱা, আগত ক'লে সদায় মাইনাছ কৰিব লাগিব, পিছত ক'লে সদায় আমি প্লাছ কৰিব লাগিব। তো আপতাবে জীয়েকক ক'লে 7 বছৰ আগতে মোৰ বয়স তোমাৰ তেতিয়া বয়সৰ 7 গুণ আছিল, আকৌ আজিৰ পৰা 3 বছৰ পিছত তুমি যিমান ডাঙৰ হ'বা মই তাৰ 3 গুণ হ'ম। সেই এই পৰিস্থিতিটোক বীজীয়ভাৱে আৰু জ্যামিতিকভাৱে প্ৰদৰ্শন কৰা। তো আমাক প্ৰশ্নটো বীজীয়ভাৱে আৰু জ্যামিতিকভাৱে কৈছে। বীজীয়ভাৱে মানে চোৱা, সমীকৰণটোক ৰৈখিক সমীকৰণ ৰূপ দিব লাগিব, আমি দুটা ৰৈখিক সমীকৰণ হ'ব, আৰু জ্যামিতিকভাৱে মানে আমি গ্ৰাফ আঁকিয়ে এই অংকটো আমি সমাধান কৰিব লাগিব। তো ছাত্ৰ ছাত্ৰী আহা আমি প্ৰথমে এই অংকটো সমাধান কৰোঁ। চোৱা, ছাত্র ছাত্রী চোৱা, এনেকুৱা অংক কৰিব হলে সবতকৈ প্ৰথম কামটো তোমালোকে কৰিবা, প্ৰথমে কাৰ নাম লৈছে সেইটো চাবা। তো মই চালো প্ৰথমে ইয়াত আফতাব, আফতাবৰ নাম লৈছে হয়নে। তো আমি কি কৰিম, আফতাবে জীয়েকক ক'লে প্ৰথম আফতাবৰ নাম আহিছে, সেইকাৰণে আমি আফতাবক এক্স ধৰি লম। ধৰা হ'ল আফতাবৰ বৰ্তমান বয়স এক্স বছৰ, আমি ইয়াত লিখিম ছাত্ৰীসকল এইটো বুজি পালা, প্ৰথমে যাৰ নাম লয় তাক সদায় এক্স ধৰি লম, তাৰপিছত জীয়েকৰ নাম লৈছে, তো আমি জীয়েকৰ বৰ্তমান বয়স, বৰ্তমান বয়স ৱাই বছৰ, ঠিক আছে। তো ইয়াৰ পিছত আমি কি কৰিম, এনেকুৱা ধৰণৰ প্ৰশ্নত কি কৰিবা, নাম লোৱা লিখাৰ পিছত আমি এক্স লিখি ললোঁ আৰু বয়সটো আমি এক্স ধৰি ললোঁ আৰু ৱাই, ইয়াৰ পাছত আমি প্ৰশ্নমতে লিখিম, প্ৰশ্নমতে চব প্ৰশ্নমতে। এতিয়া প্ৰশ্নটোৱে কেনেকুৱা সমীকৰণ গঠন কৰিব প্ৰশ্নটো পঢ়াৰ পাছতে গম পাম। তো চোৱা কি হৈছে, আপতাবে জীয়েকক ক'লে 7 বছৰ আগতে, 7 বছৰ আগতে কৈছে, তো আমি দুয়োটাৰ লগত আমি 7 বিয়োগ কৰি লওঁ, যেনেকৈ এক্স মাইনাছ 7 সমান চিন দি আমি ৱাই মাইনাছ 7 লিখিম। চোৱা, এক্স মাইনাছ 7 আৰু ৱাই মাইনাছ 7 কেলেই লিখিলোঁ, 7 বছৰ আগতে কৈছে, মই ইয়াত যেনেকৈ বুজালোঁ সেইকাৰণে আমি এক্স মাইনাছ 7 আৰু ৱাই মাইনাছ 7 লিখি ললোঁ। ছাত্ৰ ছাত্ৰীসকল এতিয়া চোৱা আমি কি কৰিম, 7 বছৰ আগতে মোৰ বয়স তোমাৰ তেতিয়াৰ বয়সৰ 7 গুণ আছিল। চোৱা, তোমাৰ তেতিয়া বয়সৰ 7 গুণ আছিল, জীয়েকৰ তেতিয়া যিমান বয়স আছিলে তাৰ 7 গুণ আছিলে, জীয়েকৰ কথা কৈছে ন, সেইকাৰণে আমি জীয়েকৰ লগত 7 গুণ মানে পূৰণ কৰি দিয়া, সেইকাৰণে আমি জীয়েকৰ লগত 7 পূৰণ কৰি দিম, বুজি পাইছা না ছাত্ৰ ছাত্ৰীসকল। এতিয়া আমি কি কৰিম, চোৱা এইটো যেনেকৈ আছে তেনেকৈ আমি লিখি ল'ম, এইটো পূৰণ হৈ আছে, মাজত একো চিন নাই মানে, এইটো পূৰণ হৈ আছে আমি পূৰণ কৰি দিম, 7 পূৰণ ৱাই, 7 পূৰণ ৱাই কি হ'ব, 7 পূৰণ ৱাই 7 ৱাই হৈ যাব, 7 পূৰণ 7 কিমান হ'ব, 49 হ'ব। ইয়াত কি চিন হ'ব চোৱা, ইয়াৰ আগত প্লাছ আছে, ইয়াৰ আগত মাইনাছ, প্লাছে মাইনাছে মাইনাছ, ছাত্ৰ ছাত্ৰীসকল 7 ৱাইটোক আমি সমান চিনে এইফালে লৈ আনিম, 7 ৱাইটোক আমি সমান চিনে এইফালে লৈ আনিম, আহা লৈ আনো, 7 ৱাইটো সমান চিনে এইফালে আনিলে মাইনাছ 7 ৱাই হ'ব। আৰু চোৱা কি কৰিম আমি, এই 7টো সমান চিনে এইফালে লৈ যাওঁ, আগৰ পৰাই ইয়াত মাইনাছ 49 আছে, 7টো সমান চিনে এইফালে আহিলে প্লাছ 7 হ'ব, তো এক্স মাইনাছ 7 ৱাই 49ৰ পৰা, চোৱা মাইনাছে প্লাছে সদায় মাইনাছ হয়, তো 49ৰ পৰা 7 মাইনাছ হ'লে আমাৰ মাইনাছ 42 হ'ব। ইয়াক আমি ইকুৱেশ্যন এক নম্বৰ সমীকৰণ দি লওঁ। ইয়াৰ পিছত চোৱা আমি কি কৰিম, আকৌ লিখিম, কাৰণ আমাৰ এটা বীজীয়ভাৱে সমাধান কৰিব লাগে,
আমাৰ দুটা ৰৈখিক সমীকৰণ গঠন হ'ব। আমাৰ এতিয়া এটা ৰৈখিক সমীকৰণ গঠন হ'ল আৰু এটা সমীকৰণ এটা গঠন কৰিব লাগিব। তো চোৱা প্ৰশ্নটোত কি কৈছিলা আকৌ আমি চাওঁ, আকৌ কি কৈছে, আজিৰ পৰা তোমালোকে পঢ়িছা নহয় প্ৰশ্নটো, কিতাপটো ওচৰতে আছে যদি চোৱা, মই দেখুৱাই দিছোঁ। কি কৈছে, আকৌ আজিৰ পৰা তিনি বছৰ পিছত, তিনি বছৰ পিছত কৈছে, সেইবাবে আমি দুইটাৰ লগতে আমি তিনি যোগ কৰি লওঁ, এক্স প্লাছ তিনি ৱাই প্লাছ থ্ৰী। ঠিক আছে, এতিয়া কিমান গুণ কৈছে, তিনি বছৰ পিছত তুমি যিমান ডাঙৰ হ'বা মই তাৰ তিনি গুণ হ'ম, তিনি গুণ কৈছে, সেইকাৰণে আমি তিনিটো গুণ কৰি দিম। এক্স প্লাছ থ্ৰী যেনেকৈ আছে তেনেকৈ লিখি লওঁ। ইয়াৰ পাছত চোৱা, তিনি পূৰণ মই থ্ৰী ৱাই হ'ব, তিনি তিনি গুণ ন, এইটো ইয়াৰ লগত পূৰণ হ'ব, তাৰপিছত ইয়াৰ লগত পূৰণ হ'ব। চোৱা, এই থ্ৰী ৱাইটো ইফালে আনো, ইফালে প্লাছ থ্ৰী হৈ আছে, ইফালে মাইনাছ আহিলে মাইনাছ থ্ৰী ৱাই হৈ যাব। এই থ্ৰীটো সমান চিনাই ফেলে লৈ যাওঁ, এইটো যেনেকৈ আছে তেনেকৈ লিখি লওঁ আমি, থ্ৰীটো সমান চিনাই ফেলে আহিলে মাইনাছ থ্ৰী হ'ব। ছাত্ৰীসকল চাই থাকা, এক্স মাইনাছ থ্ৰী ৱাই, চ' নাইনৰ পৰা থ্ৰী গ'লে ছিক্স হ'ব, ইয়াক আমি দুই নম্বৰ সমীকৰণ দিম। তো বীজীয়ভাৱে আমাৰ সমাধান হ'ল এইটো আৰু এইটো সমীকৰণটো, হয়নে? আমি কি লিখিম, গতিকে এতিয়া আমি কি কৰিব লাগিব, জ্যামিতিকভাৱে সমাধান কৰিব লাগিব, হয়নে? জ্যামিতিকভাৱে প্ৰদৰ্শন কৰা মানে গ্ৰাফ আঁকি এইবোৰ আমি প্ৰদৰ্শন কৰিব লাগিব, যিটো ৰৈখিক সমীকৰণ আছে। তো গ্ৰাফ আঁকিম এতিয়া বন্ধুসকল, গ্ৰাফ আঁকিবলৈ হ'লে আমি কি কৰিব লাগিব, ইয়াৰ পাছৰ পৰা কি কৰিব লাগিব চোৱা, গ্ৰাফ আঁকিব হ'লে আমি দুটা বাকচ আঁকিব লাগিব। প্ৰথমে দুটা বাকচ বনাই লওঁ, গ্ৰাফ আঁকিব হ'লে আমাৰ দুটা বাকচ লাগিব, এইটো এক্স এইটো ৱাই, আৰু এটা বাকচ আমি বনাওঁ, এইটো এক্স এইটো ৱাই। ঠিক আছে, তো চোৱা এতিয়া আমি কি কৰিম, এক নম্বৰ সমীকৰণটো চাই এই বাকচটো ফিল আপ কৰিম, দুই নম্বৰ সমীকৰণটো চাই আমি এই বাকচটো ফিল আপ কৰিম। তো সমীকৰণটো ইয়াত লিখি লওঁ, ইজি হ'ব, সমীকৰণটো কি আছিলে, এক নম্বৰ সমীকৰণটো এক্স মাইনাছ ছেভেন ৱাই আমাৰ মাইনাছ ফৰ্টি টু, আৰু ইয়াৰ এই সমীকৰণটো কি আছিলে, এক্স মাইনাছ থ্ৰী ৱাই সমান ছিক্স। তো এই সমীকৰণটো চাই আমি এই বাকচটো ফিল আপ কৰিম। আহা, আমি কেনেকৈ ফিল আপ কৰে বাকচটো চাই লোৱা, বহুতে বুজি নাপায়। এক্সৰ ঠাইত আমি ইয়াত যদি শূন্য বহাই দিওঁ, চোৱা, এক্সৰ ঠাইত যদি আমি শূন্য বহাই দিওঁ তেতিয়া এই গোটেইটো শূন্য হৈ যাব, হয়নে? কি থাকিব, মাইনাছ ছেভেন ৱাই সমান মাইনাছ ফৰ্টি টু থাকিব। চোৱা ছাইডত আমি লিখি লওঁ, আমাৰ ওচৰত কি থাকিব, মাইনাছ মাইনাছ ছেভেন ৱাই সমান মাইনাছ ফৰ্টি টু থাকিব। এতিয়া চোৱা, মাইনাছ মাইনাছ যাব, সাত সাত গুণ কিমান হয়, আৰু সাত ছয় গুণ বিয়াল্লিছ হয়, ৱাই সমান আমি কিমান পালোঁ, ছিক্স পালোঁ। তো সেইবাবে আমি ৱাই কিমান পালোঁ, ছিক্স ইয়াত বহুৱাই দিব লাগে। ঠিক তেনেদৰে আমি এতিয়া কি কৰিম, ৱাই ঠাইত ৱাই আছে নহয়, ৱাইৰ ঠাইত শূন্য বহালে কি হ'ব, এই গোটেই পাৰ্টটো শূন্য হৈ যাব ন, ছেভেন ফ'ৰ জিৰ' মানে ছেভেন হ'ব। তো কি থাকিব, এক্স সমান মাইনাছ ফৰ্টি টু, ইয়াত আমি মাইনাছ ফৰ্টি টু লিখিম। এই বাকচটো যেনেকৈ ফিল আপ কৰিলোঁ, এই বাকচটো আমি তেনেকৈ ফিল আপ কৰিব লাগিব। চোৱা আমি কি কৰিব লাগিব, এক্স প্ৰথমে এই সমীকৰণটোত এক্সৰ ঠাইত শূন্য বহাওঁ, এক্সৰ ঠাইত শূন্য বহালে এইটো শূন্য হৈ যাব, কি থাকিব আমাৰ ওচৰত, মাইনাছ থ্ৰী ৱাই সমান ছিক্স, মাইনাছ থ্ৰী ৱাই সমান ছিক্স থাকিব। তো চোৱা, তিনি দুগুণ কিমান হ'ব, ছয়, মানে আমি মাইনাছ ৱাই সমান টু পালোঁ, এই মাইনাছটো সিফালে লৈ গ'লে কি হ'ব, মাইনাছ টু হৈ যাব, হয়নে? তো ৱাই সমান আমি কিমান পালোঁ, মাইনাছ টু পালোঁ। ঠিক আছে, এতিয়া আমি এই ৱাই ঠাইত শূন্য বহালে তিনি পূৰণ শূন্য শূন্য হৈ যাব, আমাৰ এক্স সমান কিমান থাকিলে, ছিক্স, আমি ছিক্স ৱাই আনো। তো আমাৰ বাকচো হৈ গ'ল, এতিয়া আমি গ্ৰাফ আঁকিম। তোমালোকে যদি প্ৰশ্নটো বুজি পাইছা লাইক কৰিবা ভিডিঅ'টো আৰু কমেণ্ট কৰি দিবা, বুজি নাপালেও একো নাই বাৰু, মই আকৌ বুজাই দিম, তোমালোকে কমেণ্ট কৰি দিবা। তো এতিয়া আমি কি কৰিম, গ্ৰাফ আঁকি লওঁ, এইটো হৈছে আমাৰ মূলবিন্দু, এইটো আমাৰ এক্স অক্ষ, এইটো ৱাই অক্ষ। আমি এতিয়া কি কৰিম, এই যিটো মান পালোঁ আমি এই গ্ৰাফত বহাই দিম। চবতকৈ আগত ইয়াকে চাবা, তোমালোকে চবতকৈ ডাঙৰ সংখ্যা কি আছে বাকচটোত, আমি মই চালোঁ চবতকৈ ডাঙৰ সংখ্যাটো হৈছে মাইনাছ ফৰ্টি টু, হা? তো ফৰ্টি টু পাব লাগিব, আমি কিমানকৈ ল'লে ফৰ্টি টু পাম, চোৱা আমি পাঁচকৈ লওঁ, পাঁচকৈ ল'লে আমি চবফালে ফৰ্টি টুকৈ পাব লাগিব ন, পাঁচকৈ লওঁ আমি, পাঁচ দহ পোন্ধৰ বিছ
পঁচিশ ত্ৰিশ পঁয়ত্ৰিশ চল্লিশ পঞ্চল্লিশ। চোৱা এই বাকচবোৰত যদি সংখ্যা সৰু থাকে তেতিয়া তোমালোকে সৰু সংখ্যা ল'লেও হ'ব, যেনেকৈ ওৱান ল'লা, টু ল'লা, থ্ৰী ল'লা, তেনেকৈ ল'লেও হ'ব। কিন্তু এতিয়া আমাৰ চবতকৈ ডাঙৰ সংখ্যাটো আমি চালোঁ 42 আছে, সেইবাবে আমি ডাঙৰ সংখ্যাটো ল'লোঁ। ঠিক তেনেদৰে এইফালে কি হ'ব, 5, 10, 15, 20, 25, 30, 35, 40। ইফালে তেনেকৈ হ'ব 5, 10, 15, 20, 25, 30, 35, 40, 45, এইবোৰ মাইনাছত আহিব। তো ছাত্ৰছাত্ৰীসকল চোৱা, আমি মানবোৰ বঢ়াই চাওঁ, ইয়াতো তেনেকৈ হ'ব 5, -5, ইফালে যিবোৰ সংখ্যা হয় চব প্লাছৰ, ইফালে যিবোৰ সংখ্যা যায় সেইবোৰ প্লাছৰ, এইফালে যিবোৰ আহিব চব মাইনাছত, এইফালে যিবোৰ আহিব সেইটো মাইনাছত। -5 ইয়াত চোৱা, -10, -15, এতিয়া মানবোৰ বঢ়াই দিওঁ আহা। চোৱা আমি কি কৰিব লাগিব, 0.6 আছে ইয়াত, 0.6, এক্স জিৰ' ক'ত আছে, এক্স জিৰ' ৱাই জিৰ' সদায় ইয়াত আছে, y6, চোৱা +6 বুলি কৈছে, এইটো প্লাছ নহয় জানো, এইফালে ৱাই মাইনাছৰ আছে, এইফালে প্লাছৰ আছে, y6 কোনফালে হ'ব, 5, 5তকৈ অকণমান ওপৰত হ'ব 6টো, আমাৰ ইয়াত ধৰি ল'লোঁ 0.6 বিন্দুটো আমাৰ ইয়াত আছে। এতিয়া এই বিন্দুটো কি আছে, এক্স কিমান আছে, -42, এক্স মাইনাছৰ ইফালে এক্স প্লাছৰ যায়, ইফালে মাইনাছৰ, তো এক্স -42 ক'ত হ'ব চোৱা, এইটো 40 হয়নে, 41, 42, ইমানটো মানত হ'ব হয়নে। তো ইয়াত আমি কি লিখিম, -42, 0 বিন্দুটো এইটো। তো আমি যি এই বাকচৰ পৰা বিন্দু দুটা পালোঁ, সেইটো আমি কি কৰিম এতিয়া, সংযোগ কৰি দিম দেই, এনেকৈ স্কেল লোৱা তোমালোকে, এনেকৈ স্কেল লয়, এনেকৈ সংযোগ কৰি দিয়া, ঠিক আছে। এতিয়া এই বাকচটো আমি ইয়াত বহাই আলোঁ, এতিয়া আমি কি কৰিম, এই বাকচটো ইয়াত বহুৱাম। চোৱা এক্স জিৰ' ক'ত আছে, ইয়াত আছে, y-2 কোনফালে আছে, y-2 এইটো লাইনত আহিব ন, তো এইটো ইমানটো মানত হ'ব, কাৰণ কি হ'ব চোৱা, 1, 2 তেনেকৈ 5 আহিব ন, 1, 2 কে 5 আহিছে ন, 1, 2, 3, 4, 5, 2 ইমানটো মানত হ'ব হয়নে। তো এই ইমানটো মানত আমি বিন্দু দি দিওঁ, কি হ'ব, 0, -2 বিন্দুটো এইটো, আৰু 6, 0 x6 চোৱা, এইটো 5তকৈ অকণমান আগত 6 হ'ব, তো সেইকাৰণে আমি ইয়াত 6, 0 দিলোঁ। তেতিয়া আমি এইটো আৰু এই বিন্দু পালোঁ, এই দুটা আমি কি কৰিম, এনেকৈ সংযোগ কৰি দিম দেই ছাত্ৰছাত্ৰীসকল, এইটো পাৰ কৰিবা, ক্ৰছ কৰিবা। আৰু তোমাৰ ইয়াত কটা ৰেখা দুটাই ইয়াত কটাকটি কৰিছে নহয়, তো ৰেখা দুটাই য'ত কটাকটি কৰিছে সেইটোৱে আমাৰ কি হ'ব, তাতে আমাৰ আনচাৰটো ওলাব।